২৬লৈ বিজেপিৰ ব্যাপক প্ৰস্তুতি। পহিলা ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব মেগা সদস্য ভৰ্তি অভিযান। দেশজুৰি আৰম্ভ হৈছে সদস্য ভৰ্তি অভিযান। সন্মুখত উপনিৰ্বাচন, আহি আছে পঞ্চায়ত নিৰ্বাচনো। গেৰুৱা দলে বজাইছে ৰণশিঙা। শনিবাৰে বশিষ্ঠৰ বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ল ৰাজ্যিক বিজেপিৰ কৰ্ণধাৰ সমিতিৰ বৈঠক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, প্ৰভাৰী হৰীশ দ্বিবেদীৰ উপস্থিতিত সভাপতি ভৱেশ কলিতাৰ অধ্যক্ষতাত অনুষ্ঠিত কৰ্ণধাৰ সমিতিৰ বৈঠকত লোৱা হয় বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। গেৰুৱা দলটোৱে ছেপ্টেম্বৰৰ পহিলা দিনটোৰ পৰা নতুন সদস্য আৰু সক্ৰিয় সদস্য ভৰ্তি মেগা অভিযান কাৰ্যসূচী হাতত লৈছে। এই মেগা অভিযানৰ দ্বাৰাই দলটোৰ বৰ্তমানৰ সদস্য সংখ্যাতকৈ 20% অধিক সদস্য কৰাৰ সংকল্প ৰাজ্যিক বিজেপিৰ। ছেপ্টেম্বৰ মাহৰ পৰা আমাৰ যি সদস্যতা অভিযান আৰম্ভ হ'ব, সেই সদস্যতা অভিযানৰ ওপৰত আজি আমি দীঘলীয়াকৈ আলোচনা কৰোঁ। তাৰ কাৰণে আমি এটা বুথ পৰ্যায়লৈকে আমি আমাৰ কাৰ্যসূচী বা কৰ্মসূচী বনাই লৈছোঁ। বৈঠকত পাঁচ সমষ্টিৰ উপনিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচন সম্পৰ্কতো দীঘলীয়া আলোচনাত মিলিত হয় কৰ্ণধাৰ সমিতি। বিশেষকৈ পঞ্চায়ত নিৰ্বাচনত মিত্ৰদল গপ আৰু UPPLৰ সৈতে বুজাবুজিৰ মাজেৰে মিত্ৰতা থাকিব বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, অঞ্চলভিত্তিক মিত্ৰতা থাকিব মিত্ৰদলৰ সৈতে। কৰ কমিটিৰ বৈঠকত আগন্তুক পঞ্চায়ত নিৰ্বাচন সম্পৰ্কেও প্ৰাৰম্ভিক আলোচনা হয় আৰু তাৰ লগে লগে আমাৰ আহিবলগীয়া উপনিৰ্বাচন কেইটাৰ ওপৰতো আমি কিছু আলোচনা কৰোঁ। নাই, BTCত মিত্ৰতা নহয় শব্দটো কোৱা নাই। BTCত আগতেও মিত্ৰতা নহয়, সেইকাৰণেহে মিত্ৰতা নহয়। পঞ্চায়ততো আগতে হোৱা নাছিল, কিন্তু হৈছিলোঁ। যেনেকৈ জালুকবাৰীত AGP আৰু BJPৰ মিত্ৰতা হৈছিলে, গতিকে যেনেকৈ আগত হৈ আছিল তেনেকৈ হ'ব। আগতো বিভিন্ন সমষ্টিত AGPৰ লগত আমাৰ মিত্ৰতা হয়, কৰবাত নহয়, কৰবাত বন্ধুত্বপূৰ্ণ হয়। গতিকে যেনেকৈ আগত আছিল তেনেকৈ হ'ব। নতুনকৈ আমি BJPত কোনো নীতি বনোৱা নাই। যদি আজিও BTCত কোনো UPPLয়ে কয় যে নহয় নহয় আমি BJPৰ লগত মিত্ৰতা কৰিম, আলোচনা হ'ব। কিন্তু যিহেতু আগতেও কেতিয়াও মিত্ৰতা হোৱা নাই কাউন্সিল ইলেকশ্যনত, সেইকাৰণেহে আমি নাই হোৱা বুলি কৈছোঁ। এইটো কোনো ৰাজনৈতিক নতুন সিদ্ধান্ত নহয় যে হঠাৎ আমি কিবা এটা সিদ্ধান্ত ল'লোঁ। এইফালে ৰাজ্যত 5 বছৰ উকলি যোৱাৰ পাছতো পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ সক্ষম নোহোৱা বাবেই চৰকাৰক দোষাৰোপ কৰি নৱনিৰ্বাচিত ধুবুৰী সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া। পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰিব নোৱাৰাটো চৰকাৰৰ ব্যৰ্থতা। 5 বছৰ উকলি গ'ল, 5 বছৰ উকলি যোৱাৰ পিছত এতিয়া কোনো পঞ্চায়ত ক'তো নাই, চৰকাৰৰ ব্যৰ্থতা নহয় জানো? পঞ্চায়ত নিৰ্বাচন নকৰি তেওঁলোকে MLAসকল কাবা কাবাক দি কমিটি কৰিছে, মষ্ট আনকনষ্টিটিউশ্যনেল। এইটো কথা কোৰ্টত গ'লে এইটো কৈ দিব যে এইটো কৰিব নোৱাৰে, সেইবিলাক কেঞ্চেল কৰিব দিওঁ। আজিতো ছমাহ হৈ গ'ল, তেওঁ কিয় নকৰে? তেওঁ পঞ্চায়ত নিৰ্বাচন নকৰাটো চৰকাৰৰ ব্যৰ্থতা হয় নে নহয়? দল চল আহিব পিছত। অন্যহাতে চৰকাৰে এইবাৰ পঞ্চায়ত সভাপতিৰ লগতে ৱাৰ্ড মেম্বাৰৰ প্ৰতীক নোহোৱাকৈ অনুষ্ঠিত কৰিবলৈ ওলোৱা নিৰ্বাচনক লৈ তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে। চৰকাৰত থাকিলে প্ৰতীক চিহ্নক গুৰুত্ব দিয়াৰ বিপৰীতে প্ৰতীকবিহীনভাৱে অনুষ্ঠিত কৰিবলৈ ওলাইছে পঞ্চায়ত নিৰ্বাচন। বিফলতাৰ বাবেই প্ৰতীক চিহ্ন ব্যৱহাৰ কৰিবলৈ সাহস নাই চৰকাৰৰ। মুখ্যমন্ত্ৰীজন যদি থাকে, দল কিয়? মই যদি আজি ক্ষমতাত থাকিলোহেঁতেন চৰকাৰত, মই নিজৰ চিম্বলটোহে বিচাৰিলোহেঁতেন ভাল কাম কৰি। এইটোৱেতো প্ৰমাণ যে তেওঁলোকে নিজৰ চিম্বলত ৰাইজৰ পৰা ভোট ল'বলৈ সাহস গোটাব পৰা নাই, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়া ভালকৈ কাম কৰিব পৰা নাই। মই খোলাকৈ এইটো কথাহে মূল কথা, যিটো দল শাসনত থাকে চৰকাৰ হিচাপে, তেওঁলোকে নিজৰ প্ৰত্যেকটো ব্যৱহাৰ কৰি পঞ্চায়ত নিৰ্বাচনেই হওক বাকী নিৰ্বাচনেই হওক খেলিব বিচাৰে, কাৰণ তেওঁলোকৰ হাতত ক্ষমতা থাকে, বিভিন্ন আঁচনি দিব পাৰে। আজি আমাৰ এইখন চৰকাৰ প্ৰথম যে দলৰ ভিত্তিত খেলিব খোজা নাই, কাৰণ ইয়াত হাৰাৰ লগে লগে দিল্লীত তেওঁৰ এই TRPটো কমি যাব। দলীয় সদস্যভৰ্তি অভিযান আৰু উপনিৰ্বাচনৰ ওপৰত অধিক গুৰুত্ব দিয়া চৰকাৰখনক পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ আৰু কিমান সময়ৰ প্ৰয়োজন হ'ব? ভিডিঅ' জাৰ্নেলিষ্ট জিন্তুৰ সৈতে দীপাংকৰ মেধি, ৰিপৰ্ট NB News।
এনবি নিউজ, সহজ সরল ভাষাত নবভারতৰ কথা।